নমস্কাৰ আপনি যদি শেয়ার মার্কেটত একেবারে নতুন আপনি ট্রেডিং বা ইনভেস্টমেন্ট ভালকে শিকিব বিচাৰিছে কিন্তু আপনি নাজানে কোৰ পৰা স্টার্ট কৰিব লাগিব কি কোর্স লব লাগিব তেতিয়া হলে আজিৰ ভিডিওটো আপোনাৰ কাৰণে ইয়াতে মই দেখাম Updex Assamese by Rajiv কোর্স বিলাক কেনেকৈ এনৰোল কৰিব লাগে আৰু মই সিকুৱেন্সটোও দেখাম যদি এজন বিগিনাৰ ট্ৰেডাৰ হয় তেতিয়া হলে কোনটো কোর্স লব লাগিব আৰু যদি আপনি এজন ইন্টারমিডিয়েট তেতিয়া হলে কোনটো কোর্স ললে হ'ব ঠিক আছে আৰু মই কোর্স এটা লাইভ এনৰোল কৰিও দেখাম পেমেন্ট কেনেকৈ কৰিব লাগিব তাৰ পিছত আপনি কোর্স বিলাক কেনেকৈ এটেন্ড কৰিব গুটেইখিনি প্ৰসেস মই ইয়াত দেখাই দিম ঠিক আছে Updexৰ অসমীয়া কোর্স বিলাক লবলে হলে সবতছে আগে আপনি এইটো ওয়েবসাইটত আহিব লাগিব www.rajivlb.co.in এইটো ওয়েব এড্ৰেছ এন্টাৰ কৰাৰ লগে লগে আপনি এইটো পেজত ল্যান্ড হ'ব ইয়াতে ওপৰ চাওক বিভিন্ন ধৰণৰ ট্যাব আছে সো ইয়াতে কোর্সেস আৰু লাইভ কোর্সেস বুলি আছে লাইভ কোর্সেস মানে কি যদি আপনি লাইভ ক্লাস এটেন্ড কৰিব বিচাৰে মোৰ লগত ইন্টাৰেকশন কৰিব বিচাৰে বা কোয়েরি খুদিব বিচাৰে তেতিয়া হলে আপনি লাইভ কোর্সেসত আহিব ইয়াতে ক্লিক কৰি দিব এইবিলাক কোর্স শিডিউল কৰা থাকে ইয়াত মেইনলি দুটা কোর্সে এতিয়ালৈকে লিস্ট কৰা আছে এটা হল শেয়ার মার্কেটৰ সম্পূৰ্ণ জ্ঞান যদি আপনি একেবারে নতুন হয় একদম স্টার্টিংৰ পৰা স্টার্ট কৰিব বিচাৰিছে স্টক মার্কেট কি হয় এক্সচেঞ্জ কি ইনডেক্স কি তাৰপিছত ট্রেডিং কৰিবলৈ টেকনিক্যাল এনালাইসিসৰ প্ৰয়োজন হ'ব আপনি ইন্টারডে কৰক বা সুইং ট্রেডিং কৰক সো টেকনিক্যাল এনালাইসিসৰ ওপৰত পুৰা ডিটেইলস এটা আলোচনা কৰা গৈছে ঠিক আছে আৰু ইয়াৰে শিডিউল বিলাক জানিবলৈ হলে আপনি ইয়াতে কোর্স ডিটেইলসত ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপনি বেলেগ এটা পেজত আহিব ইয়াতে চাওক পুরা ডিটেইলস আছে ইয়াতে টাইম শিডিউল দিয়া থাকিব এদিন লাইভ মার্কেটত ক্লাস লোৱা যাব কেনেকৈ ট্রেড লব লাগে কি বস্তু চাই পেলাই ট্রেড লব লাগে আৰু কি শিকিব পুরা ডিটেইলস ইয়াতে দিয়া গৈছে ঠিক আছে যদি আপনি পছন্দ কৰে ইমেইল আইডি আৰু ফোন নাম্বার দি পেলাই আপনি এনৰোল নাও কৰি দিব ঠিক আছে তাৰপিছত পেমেন্ট অপশনটো আহিব আপনি সিম্পলি ইউপিআই দি বা নেট বেংকিং দি পেমেন্ট কৰিলে হৈ গল আৰু এটা কোর্স আছে লাইভ কোর্সেসৰ ভিতৰত এটো হল অপশন ট্রেডিংৰ আতিগুৰি যদি আপনি অপশন ট্রেডিং একেবাৰে স্টার্টিংৰ পৰা শিকিব বিচাৰে তেতিয়া হলে এইটো কোর্স বেস্ট হয় ইয়াতে অপশন ট্রেডিং কি হয় কল অপশন পুট অপশন চেইন এনালাইসিস কেনেকৈ কৰিব লাগে কেনেকুৱা মার্কেটত কেনেকুৱা ধৰণৰ স্ট্র্যাটেজি বনাব লাগে পুৰা ডিটেইলস আলোচনা কৰা যায় ঠিক আছে সো কোর্স ডিটেইল আপনি ইয়াতে ক্লিক কৰিলে গম পাই যাব ইয়াতে ক্লিক কৰাৰ লগে লগে আকৌ এটা আপনি বেলেগ পেজত আহি যাব ইয়াতে চাওক শিডিউল দিয়া আছে এটো 4 অক্টোবৰৰ পৰা স্টার্ট হ'ব সো শিডিউলটো গম পাই যাব টাইম আছে আৰু এইবিলাক সব ক্লাস গুগল মিটত কৰা হ'ব ঠিক আছে আৰু ইয়াতে কোর্স কন্টেন্ট আছে এন্ড যদি এভৰিথিং গোজ ফাইন দেন ইমেইল আইডি আৰু ফোন নাম্বার দি পেলাই আপনি পে নাও কৰি দিব তাৰপিছত আপোনাৰ তাত লিংক আহি যাব যেতিয়া শিডিউল থাকে ক্লাস বিলাক তেতিয়া লিংক আপনি পাই যাব ঠিক আছে আৰু যদি আপোনাৰ হাতত সময় নাই যে মই নিৰ্দিষ্ট সময়ত এনেকৈ ক্লাস বিলাক এটেন্ড কৰিব নোৱাৰিম মই অলপ বিজি থাকো আপনি চাকৰি কৰে বা ব্যৱসায় কৰে তেতিয়া হলে আপনি কিছুমান সেলফ পেস্ড কোর্স লব পাৰে আপনি সিম্পলি কোর্সেসত আহিব সেলফ পেস্ড কোর্স মানে কি এইবিলাক সব রেকর্ডেড ক্লাস হয় ঠিক আছে ক্লাস বিলাক এটেন্ড কৰিব যদি কিবা কোয়েরি থাকে তাতে ডিসকাশন ফরাম আছে ডিসকাশন ফরামত আপনি খুদিব পাৰিব আৰু নহলে মোৰ এটা টেলিগ্ৰামৰ প্রিমিয়াম চ্যানেল আছে যিমান স্টুডেন্ট আছে সবৰ কাৰণে মই এটা প্রিমিয়াম চ্যানেল খুলিছো ইয়াতে মই মেন্টৰশিপ দিও ইয়াতে ডেইলি মার্কেটৰ আপডেট দিওয়ে তাৰ উপৰিও কোনটো সময়ত কোনটো ট্রেড লব লাগিব যেনেকৈ লাস্ট ট্রেডিং সেশনত মই কিছুমান কল দিছিলো তাৰ ভিতৰত ডেল্টা কাৰ্ভ এটা আছিল ইয়াতে মই চাৰ্ট দি পেলাই দেখাইছো যে কোনটো পয়েন্টত আপনি এন্ট্ৰি কৰিব লাগিব ঠিক আছে যেনেকৈ এন্ট্ৰি দিছো এইটো পয়েন্টত সো এইটো সাপোর্ট যেতিয়া ব্রেক হ'ব তেতিয়া আপনি তাত সেল কৰিব লাগিব স্টপ লস এইখিনি মানত লগাব লাগিব টার্গেট ইয়াত প্ৰথম টার্গেট আৰু সেকেন্ড টার্গেটটো ইয়াতে সেট কৰিব লাগিব আৰু মই মাঝে মাঝে ইয়াতে আপডেট দি যাও কেতিয়া স্টপ লস যদি টেল কৰিব লগা হয় চাওক এটো টার্গেট এচিভ হৈ গৈছে যেতিয়া এচিভ হৈ যায় তেতিয়া আকৌ কৈ দিয়া যায় যে ফুল প্রফিট বুক কৰক ঠিক আছে এনেকৈ আপনি মেন্টৰশিপও পাব আৰু যদি আপোনাৰ কিবা কোয়েরি থাকে ইয়াতে আপনি কোয়েরি খুদিবও পাৰে ঠিক আছে সো কোর্স বিলাক কি যদি আপনি একেবারে নতুন হয় তেতিয়া হলে আপনি এই কোর্সটো লব পাৰে স্টক মার্কেটৰ সম্পূৰ্ণ পাঠ্যক্ৰম
ইয়াতে একেবাৰে বেসিকৰ পৰা আৰম্ভ কৰি টেকনিক্যাল এনালাইসিস গুটেইখিনি আলোচনা কৰা গৈছে আৰু যদি আপুনি অলপ চলপ বেসিক খিনি জানে টেকনিক্যাল এনালাইসিস শিকিব বিচাৰে তেতিয়া হলে আপুনি টেকনিক্যাল এনালাইসিসৰ আৰ্টিকুৰি এই কোৰ্সটো লব পাৰে ঠিক আছে আৰু যদি আপুনি এজন স্যালাৰিড এমপ্লয়ি হয় বা ব্যৱসায় কৰে স্টক মাৰ্কেটৰ পৰা পাৰ্ট টাইম কিবা এটা আয় কৰিব বিচাৰিছে তেতিয়া হলে এইটো কোৰ্স পাৰফেক্ট সুইং ট্ৰেডিংৰ জৰিয়তে পাৰ্ট টাইম ট্ৰেডিং মেইনলি চাকৰিয়াল মানুহ বা ব্যৱসায়ৰ কাৰণে এই কোৰ্সটো ডিজাইন কৰা হৈছে ইয়াতে বহুত ধৰণৰ ষ্ট্ৰেটেজি আছে কেতিয়া এন্ট্ৰি লব লাগিব কিমান কোৱান্টিটি লব লাগিব কোনবিলাক ষ্টকত ট্ৰেড কৰিব লাগিব গুটেইখিনি ইয়াত আলোচনা কৰা হৈছে আৰু যদি আপুনি এজন প্যাশনেট ইন্টাৰডে ট্ৰেডাৰ হয় তেতিয়া হলে জীৱিকাৰ বাবে ইন্টাৰডে ট্ৰেডিং এই কোৰ্সটো পাৰফেক্ট হয় ইয়াতে ইন্টাৰডে ট্ৰেডিংৰ বহুত ধৰণৰ ষ্ট্ৰেটেজি আলোচনা কৰা হৈছে লগতে ৰিস্ক ম্যানেজমেন্ট মানি ম্যানেজমেন্ট আৰু ট্ৰেডিং সাইকোলজি গুটেইখিনি কথা বিতংভাৱে আলোচনা কৰা গৈছে সো এইটো কোৰ্স লব পাৰে ঠিক আছে এতিয়া মই আপোনালোকক দেখাম কেনেকৈ আপুনি কোৰ্সটো এনৰোল কৰিব যদি আপুনি নিজৰ ইচ্ছা মতে কোৰ্সবিলাক এটেন্ড কৰিব বিচাৰে সো ইয়াৰে ভিতৰত আপুনি যিকোনো এটা কোৰ্স লব পাৰে আপোনাৰ নিজৰ ৰিকোয়াৰমেন্ট অনুযায়ী আৰু এইখিনিতে মই আৰু এটা কথা কৈ দিও অপশন ট্ৰেডিংৰ ওপৰত মই এটা কোৰ্স লঞ্চ কৰি আছো এটো বিগিনাৰ্ছৰ কাৰণে ইয়াতে একদম স্টাৰ্টিংৰ পৰা অপশন ষ্ট্ৰেটেজি লৈকে আলোচনা কৰা যাব ঠিক আছে কমপ্লিট অপশন ট্ৰেডিং কোৰ্স ইন এছএমএছ যদি আপুনি বিগিনাৰ হয় অপশন ট্ৰেডিং ভালকে শিকিব বিচাৰিছে এইটো কোৰ্স লব পাৰে এটো সেলফ পেস্ড কোৰ্স হয় সো কোৰ্সটো সাকে পূজাৰ আগে আগে লঞ্চ হৈ যাব এতিয়াও কমপ্লিট হোৱা নাই আধা মান হৈছে সো যিয়ে নহক এতিয়ালৈকে 4টা আছে আৰু অপশন ট্ৰেডিংৰ কোৰ্সটো লৈ পেলা 5টা হ'ব সো এতিয়া মই দেখাই আছো কোৰ্স এটা আপুনি কেনেকৈ এনৰোল কৰিব ধৰি লওক আপুনি এই কোৰ্সটো লব বিচাৰে টেকনিক্যাল এনালাইসিসৰ আৰ্টিকুৰি সো সিম্পলি আপুনি ইয়াতে আহিব কিন্তু ইয়াতে যোৱাৰ আগে আগে আপুনি লগইন কৰিবলৈ নাপাহৰিব কাৰণ কোৰ্সটো এনৰোল কৰাৰ পিছত কোবাটো আহিব লাগিব মেটেৰিয়েল খিনি সো আগে আপুনি লগইন কৰি লব তাৰ পিছতহে কোৰ্সটো পাৰচেজ কৰিব ঠিক আছে সো লগইন কৰিবলৈ আপুনি ইমেইল আইডি ইউজ কৰিব পাৰে বা যদি জিমেইল আছে সিম্পলি কন্টিনিউ উইথ গুগল কৰিব সো মই ফটাফট ইয়াতে লগইন কৰি ল তাৰ পিছত স্টেপ বিলাক দেখাই আছো সো আমি লগইন হৈ গলো এতিয়া এইটো কোৰ্স মই সিলেক্ট কৰিছো এইটো কোৰ্স মই লৈ লম এতিয়া সো টেকনিক্যাল এনালাইসিসৰ আৰ্টিকুৰি ইয়াতে চাওক অপশনটো আহি গৈছে বাই কোৰ্স ফৰ 1199 সিম্পলি ইয়াতে ক্লিক কৰি দিব চেক আউট মানে আপোনাৰ কাৰ্টত আহি গল এতিয়া চেক আউট কৰিব লাগে তাৰ পিছত এতিয়া পেমেন্ট কৰিব লাগিব যদি আপোনাৰ কিবা এটা প্ৰমো কোড আছে জেনাৰেলি প্ৰমো কোড বিলাক কিবা অকেজনত দিয়া যায় সো এতিয়া প্ৰমো কোড নাই গতিকে সিম্পলি মই নেক্সট মাৰি দিম ইয়াতে নিজে নিজে আপোনাৰ ডিটেইলছ কিনি আহি গৈছে গুগলৰ পৰা লৈ লৈছে আৰু যদি নাই তেতিয়া হলে আপুনি ইয়াত ম্যানুয়ালি টাইপ কৰিব লাগিব ঠিক আছে সো ফোন নাম্বাৰটো দিবলৈ নাপাহৰিব বহুত ইম্পৰ্টেন্ট হয় সো ইয়াত থ্ৰু দিহে কমিউনিকেশন কৰা যায় ঠিক আছে সো দেন নেক্সট মাৰিব ইয়াতে প্ৰমো কোড আপুনি দিব পাৰে মই যে কলো প্ৰমো কোডৰ কথা যদি নাই একো নাই আপুনি প্ৰসিড টু পেমেন্ট কৰি দিব সো পেমেন্ট গেটওয়ে আহি যাব আপুনি ইয়াতে থ্ৰু ইউপিআই কৰিব পাৰে বা আপুনি ক্ৰেডিট কাৰ্ড দি কৰিব পাৰে নেট বেংকিং দি কৰিব পাৰে আপনি ইএমআই ও কৰিব পাৰে ইএমআই কৰিবলৈ হলে কিন্তু এইচডিএফসি বেংকৰ ক্ৰেডিট কাৰ্ড লাগিব ঠিক আছে সো মই ইয়াতে ইউপিআই দি পেমেন্ট কৰিম সিম্পলি কিউআৰ কোডটো স্ক্যান কৰিলে হৈ গল ইউপিআই আপনি তো জানে কেনেকৈ পেমেন্ট কৰিব লাগে আজিকালি পান দোকানতো থাকে ইউপিআই সো মই এটো স্ক্যান কৰিলো এতিয়া মই পেমেন্টটো কৰি আছো ইয়াতে পেমেন্টটো কৰাৰ লগে লগে ইয়াত মোৰ কোৰ্সটো আহি যাব সো ইয়াতে মোৰ পেমেন্টটো হৈ গল এতিয়া চাওক পেমেন্ট সাকসেসফুল আপনি ইনভয়েসও পাই যাব লগালগ এটা আপনি ওয়েলকাম ইমেইলও পাই যাব আপনি সো ইমেইলটো চেক কৰিবলৈ নাপাহৰিব ইয়াতে চাওক থ্যাংক ইউ বুলি আহি গৈছে ইয়োৰ অৰ্ডাৰ ওয়াজ সাকসেসফুল সো ইমেইলত আহিব ইমেইলত চাওক আপোনাৰ ইনভয়েস ডিটেইলছ আহি গৈছে সো মেইন ইম্পৰ্টেন্ট পইণ্ট কোনটো যোনটো ওয়েলকাম মেসেজ ঠিক আছে ওয়েলকাম মেসেজ এতিয়া আপনি টেকনিক্যাল এনালাইসিস আৰ্টিকুৰি পাঠ্যক্ৰমটো নামভৰ্তি কৰিছে ইয়াতে ক্লিক কৰিব ওয়েলকাম মেসেজটো আছে আৰু এইটো লিংক আপনি চাওক এইটো প্ৰিমিয়াম চেনেলৰ মানে টেলিগ্ৰামৰ লিংক হয় সো ইয়াত ক্লিক কৰিলে আপনি প্ৰিমিয়াম যোনটো আমাৰ টেলিগ্ৰাম চেনেল আছে ইয়াতে জয়েন হৈ যাব এটো খালি ইনভাইট অনলি চেনেল হয় বা লিংক হয় যাৰ হাতত লিংকটো থাকিব তেওঁহে অকল এক্সেস কৰিব পাৰিব ঠিক আছে
তাৰ পিছত ইয়াত আপুনি যদি কিবা কোৱেৰি খুদিব বিচাৰে ইয়াত যদি খুদিব পাৰিব ঠিক আছে আৰু কোৰ্স বিলাক যদি আপনি মোবাইলত এটেন্ড কৰিব বিচাৰে তেতিয়া হলে মই আপোনাক সাজেষ্ট কৰিম আপনি ৰাজীৱ এলবি এপটো ডাউনলোড কৰিব ৰাজীৱ এলবি এপটো কেনেকৈ ডাউনলোড কৰিব সিম্পলি প্লে ষ্টৰত যাব প্লে ষ্টৰত গৈ পেলাই ৰাজীৱ এলবি বুলি টাইপ কৰিব এপটো আহি যাব আৰু এপটো আহাৰ লগে লগে আপনি তাত গমে পাব আপনি কোনটো কোৰ্স এনৰোল কৰিছে আৰু যদি আপনি ডেস্কটপৰ পৰা এটেন্ড কৰিব বিচাৰে তেতিয়া হলে মাই কোৰ্সেছ বুলি ইয়াতে ওপৰত দেখিছে না ট্যাবটো ইয়াতে আহি যাব ইয়াত আহিলে কি কোৰ্স আপোনাৰ এনৰোল কৰা আছে ইয়াত আহি গল দেখিছে নে স্টাৰ্ট নাও বুলি কৈ দিব বা ইয়াতে ক্লিক কৰি দিব নি কোৰ্স বিলাক এটেন্ড কৰি থাকিব পাৰিব ঠিক আছে এইবিলাক হল ৰেকৰ্ডেড ক্লাसेस ঠিক আছে যদি কিবা বুজি নাই পোৱা তেতিয়া হলে ডিসকাশন ফৰাম বুলি অপচন এটা আছে তাতে গৈ পেলাই আপনি কোৱেৰি খুদিব দেখিছে নে এইটো হল ডিসকাশন ফৰাম কমিউনিটিত গৈ পেলাই কিবা বস্তু বুজি নাই পোৱা ইয়াতে মেসেজ কৰি দিব তাৰ আনসাৰ আপনি প্ৰায় মই লগা লগে দিও যদি গম নাপাও তেতিয়া হলে হয়তো অলপমান টাইম লাগিব পাৰে সো জিয়ে নহক এনেকে আপনি কোৰ্স বিলাক এটেন্ড কৰিব পাৰে আৰু মোৰ মতে যদি আপনি সিৰিয়াসলি শিকিব বিচাৰে তেতিয়া হলে স্টেপ বাই স্টেপ যোৱাই ভাল আপনি অলপমান নিজৰ জ্ঞানত পইচা ইনভেস্ট কৰাটো বেয়া নহয় আৰু মোৰ কিছুমান কিতাপো আছে মেইনলি মই অপচন ট্ৰেডিংৰ ওপৰত কিতাপ লিখো অপচন ট্ৰেডিংৰ 3খন কিতাপ অলৰেডি Amazonত উপলব্ধ হয় সো এইখন অপচন চেইন এনালাইসিস এইখন তো বেস্ট সেলিং কিতাপ হয় আৰু এইখন ইন্টাৰডে ট্ৰেডিংৰ বাবে আৰু অসমীয়াত মই এখন বেসিক কিতাপ লিখিছো সেইখনো সাগে পূজাৰ আগে পাবলিশ হ'ব লাগে সো জিয়ে নহক মই আশা কৰিছো এই ভিডিওটো আপোনালোকে অলপমান হেল্পফুল পাইছে কেনেকৈ কোৰ্স বিলাক এনৰোল কৰিব লাগিব সো যদি কিবা কোৱেৰি থাকে কমেন্ট কৰি পেলাই খুদিব সো আজিলে ইমানে শেষলে ভিডিওটো চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম